স্বাধীনতাৰ পঁচত্তৰ বছৰ পিছতো থম ধমাৰ নিকটৱৰ্তী যাৰ তালুকাত এতিয়া বিধস্ত পথৰ লগতে যাতায়তৰ বিভিন্ন সমস্যাৰ সন্মুখীন হোৱা দেখিবলৈ পোৱা গৈছে স্থানীয় ৰাইজ প্ৰথমে মোৰ সহযোগেই দেখাব এইখন ভাল দলঙৰ অভাৱত এতিয়া বাঁহৰ দলঙেৰে আহ যাহ কৰিছে যাৰটা লোকৰ লগতে বিভিন্ন প্ৰান্তৰ ৰাইজে প্ৰথমে সহযোগে দেখুৱাব কাৰণ চাওক স্বাধীনতাৰ পয়সত্তৰটা বৰ বৰ্ষ উকলি গ'ল তাৰপিছতো এই যদি পথ চুৰ হোৱাৰ কথা ক'বলৈ যায় এই লোক নিৰ্মাণ বিভাগৰ এই পথ চোৱাৰ তথাপিও সমান্তৰালভাৱে যি ইয়াত আচলতে এখন পকী দলঙৰ আৱশ্যক পকী দলঙৰ অভাৱত এতিয়া এনেদৰে স্থানীয় লোকসকলে বাঁহৰ দলঙেৰে আহ যাহ কৰি আহিছে অন্যহাতে সহযোগে দেখাব যে এইটো আচলতে উল্টা খন্দাজানৰ উল্টা খান্দাজানৰ ওপৰত যদিও এখন পকী দলঙৰ আৱণ্টন হৈছিল কিন্তু পকী দলঙৰ খুটা কেইটাই যেন নিৰ্মাণ কৰি যেন ঠিকাদাৰগৰাকী ইয়াৰ পৰা আঁতৰি গ'ল তেনেকুৱা এক পৰিৱেশৰ সৃষ্টি হৈছে কাৰণ প্ৰায় দুটা বৰ্ষ ফূৰ্তাকেইটা সম্পূৰ্ণ হোৱাৰ পিছতো কিন্তু কাম কোনো ধৰণৰ কৰা নাই যাৰ বাবে এতিয়া স্থানীয় ৰাইজসকল খোবত ফাটি পৰা পৰিলক্ষিত হৈছে সহযোগে দেখুৱাব চাওক কিদৰে তেওঁলোকে আহ যাহ কৰিব লাগে কাৰণ এই স্থানেৰে যোনে ক'বলৈ যায় ধমধমা মহাবিদ্যালয়ৰ পৰা আৰম্ভ কৰি কেইবাটাও স্থানত আচলতে বিদ্যালয় মহাবিদ্যালয়ৰ লগতে বিভিন্ন প্ৰান্তলৈ অহা যোৱা এটা পথ আৰু এই পথছোৱা বছৰ বছৰ এনে হৈ থকাৰ ফলত বিভিন্ন সমস্যাৰ সন্মুখীন হৈছে স্থানীয় যুৱকসকল আছে স্থানীয় মহিলাসকল ওলাই আহিছে কাৰণ প্ৰতিবছৰে এনেধৰণৰ জমৰ যতনা হৈ আছে কিন্তু তাৰপিছতো কোনো ধৰণৰ যি প্ৰশাসনে আচলতে যি ব্যৱস্থা গ্ৰহণ কৰি লোক নিৰ্মাণ বিভাগৰ যি আচলতে ব্যৱস্থা হ'ব লাগে সেই তেনেধৰণৰ কোনো ব্যৱস্থা দেখিবলৈ পোৱা নাই যাৰ বাবে এনেধৰণে আহ যাহ কৰিছে আৰু এই আমি উপস্থিত হোৱাৰ লগে লগে আচলতে এই স্থানীয় লোকসকল ওলাই আহিছে স্থানীয় মহিলাসকল ওলাইছে কাৰণ তেওঁলোকে বিভিন্ন সমস্যাৰ সন্মুখীন হৈছে বাইদেউ মই আপোনাৰ ওচৰত অকণমান আহিছোঁ সমস্যা যথেষ্ট হৈছে কওকচোন ক'ৰ পৰা কেনে ক'লৈকে যায় আৰু কি কি সমস্যা হৈছে আমাৰ বহুত সমস্যা এই সমস্যাৰ সমাধান আমাক কেতিয়া দিব আমি গমেই পোৱা নাই এই আমাৰ আধাশিলা স্থাপন কৰি সেনেকৈ থৈ দিলাক আমাৰ ল'ৰা ছোৱালীখিনিৰ পৰা বহুত অসুবিধা আমি সেইফালে যাব নোৱাৰোঁ বানপানী আহিলে আমাৰ বহুত অসুবিধা মানে আৰু ক'বৰ কাৰণে ভাষা নাই আমি এম চি এল ছাৰকো লগ ধৰিলোঁ আৰু আমাৰ মামাকো লগ ধৰিলোঁ মামাক লগ ধৰিও আমি এপ্লিকেশ্যন দিলোঁ মামা হ'ব বুলি ক'লে আজিকালি আমাৰ একো নাই আমাৰ যাতায়ত নায়ে আমাৰ ল'ৰা ছোৱালীখিনিৰ ভৱিষ্যতৰ নাই নাই একোৱেই সুবিধা নাই আমাৰ একো সুবিধা নাই আমাৰ হ'লে একদম সমস্যা ইয়াতে আমাৰ এজনী ছোৱালী অলপ দিনতে মাৰা গেল এম্বুলেঞ্চ আহিব নোৱাৰা কাৰণে নিয়াৰ অসুবিধা বহুত মানে আমাৰ হেৰি আহি গৈছে ইয়াতে স্কুললৈ যেতিয়া যাব লগা হয় বা ইপাৰ সিপাৰ হব লগা হয় বাঁহৰ দলঙৰে কোনোমতে আমাৰ মাক দেউতাকে থব নাজানো ল'ৰা ছোৱালী যাব নোৱাৰে

পকী দলঙৰ কাম পকী দলঙৰ কাম যদিও খুটাকেইটা বনাই যেন তে দায়িত্ব সামৰিছে যি আচলতে ঠিকাদাৰগৰাকীয়ে আৰু যাৰ বাবে তেওঁলোকে এতিয়া কাষেৰে যি বাঁহৰ এখন দলং আৰু বাঁহৰ দলঙৰে কোনোমতে মৰণত হৰণ দিয়া আহ যাহ কৰা পৰিলক্ষিত হৈছে স্থানীয় যুৱকসকল আছে মই তেখেতসকলৰ ওচৰলৈ আহিম আপোনাৰ ওচৰলৈ অকণমান আহিছোঁ যথেষ্ট সমস্যাৰ মাজেৰে আহ যাহ কৰিছে প্ৰশাস চৰকাৰ প্ৰশাসন সকলো আছে তাৰপিছতো আচলতে এনেধৰণৰ অৱস্থা স্বাধীনতাৰ অমৃত কালৰ সময়ছোৱাত কি ক'ব আমি এতিয়া কি কওঁ আমি দুহেজাৰ তিনি চনৰ পৰা এইটো জমৰ যাত্ৰনা এটাত ভগি আছোঁ আমি বহুত লাগিলোঁ এতিয়াতো আপোনালোকে বাঁহৰ এখন দলং দেখা পাইছে কিন্তু যেতিয়া এইবাৰ বানপানীটো বৰ্তমান অহা নাই কাৰণে এইটো ভাঙি যোৱা নাই কিন্তু প্ৰতিবছৰে ভাঙি যায় এইটো আৰু আমি বা এই কি বুলি কয় আপোনাৰ কলগছৰ ভেল বনাই কিনে আমি অহা যোৱা কৰিব লাগে আমি ইয়াতে আপোনাৰ এই দলংখন নোহোৱাৰ কাৰণে আমাৰ বহুত এতিয়া তিনিজনকৈ আমি মানুহ মানে ঢুকাইছে এই দলংখনৰ কাৰণে এক মানুহকে যাব পাৰি হয় এইটো এইখন আপোনাৰ তামুলপুৰ হৈ কিনে এনেকৈ মচলপুৰত যাব পাৰি আমাৰ এইটো নিকটৱৰ্তী আপোনাৰ থণ্ডমা আমাৰ ক'লে যিটো আমাৰ শিক্ষাৰ হেৰি আছে চব থণ্ডমাত যাব লাগে তো বাৰিষাবিলাক আমাৰ ষ্টুডেণ্টবিলাকে যাব নোৱাৰে যাৰ কাৰণে ভালকৈ ৰিজাল্টও কৰিব পৰা নাই যেতিয়া পাৰিছে আৰু নিজৰ ইচ্ছাত মানে বলত কৰিছে কিন্তু আমি যি যন্ত্ৰণাৰ আছোঁ আমাৰ এম্বুলেঞ্চ আহিব নোৱাৰে আমি এখন গাড়ী এখন আমাৰ ভিতৰত সোমাব নোৱাৰে যাৰ কাৰণে আমাৰ বহুতো সমস্যা হৈছে আমি দুহেজাৰ বিছ চনতে আপোনালোকে দেখা পাইছে এইটো দুহেজাৰ বিছ চনতে কাম আৰম্ভ কৰিছিলে কিন্তু এতিয়ালৈকে নহ'ল ইয়াৰ কাৰণে কাৰণে আমি বহুত আমাৰ কেতিয়া গাঁৱৰ মানুহ সাধাৰণতে চব খেতিয়ে খেতি কৰে খেতি সেই খেতিয়কৰ পৰা আমি ঘৰে ঘৰে পইচা তুলি বহুত য'ত আপোনাৰ যাব লাগে বিভাগীয় সেইবিলাকক লগ ধৰিছোঁ পি ডাব্লিউ ডি ডি চি ডি চি তিনিবাৰকৈ চেঞ জল তাৰপিছতো এতিয়াও হোৱা নাই কামখিনি পি ডাব্লিউ ডি সেই চেন জল তাৰপিছতে আমি চি এম ছাৰক লগ কৰিলোঁ আপোনাৰ পি জু হাজৰিকা ছাৰক লগ কৰিলোঁ জয়ন্ত মল্লভ ছাৰক লগ কৰিলোঁ তাৰপিছতো কিন্তু এইখিনি কোনো ধৰণৰ ফল পোৱা নাই ৰাস্তা একেই হৈ আছে ৰাস্তা তেখেতসকলে ক'লে খালী এইটো দলং হ'লে হৈ যাব কিন্তু দলংখন এতিয়ালৈকে হোৱা নাই আপোনালোকে অহাতে চাগে ৰাস্তা দেখিছে আমি বৰষুণ এজাক বৰষুণ দিলে আমি ঘৰৰ পৰা ওলাব নোৱাৰোঁ আৰু আমাৰ যোগাযোগ সম্পূৰ্ণৰূপে বিচ্ছিন্ন হৈ যায় আৰু বানপানীটো আমাৰ মানে বাৰিষাবিলাক আমাৰ চাৰি পাঁচ বাৰতকৈ বেছি বানপানী হয় মানে ডুবি ডুবি গৈ থাকে কিন্তু সেইবিলাকৰ প্ৰতি কোনো ধৰণৰ কোনো মিনিষ্টাৰ এম এল এ কোনো ধৰণৰ চকু পৰা নাই কিন্তু তেখেতসকলে খালী কৈ থাকে যে উন্নত হৈছে উন্নত হৈছে কিন্তু কি উন্নত হৈছে আমি এতিয়া দেখা নাই ৰাজ্যৰ মুখ্যমন্ত্ৰীলৈ কি আহ্বান জনাব আমি আমাৰ এইটো মামাখ্যাত বহুত বিখ্যাত আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ ৰাজনৈতিক বুলি নেতা বুলি জানো গতিকে তেখেতক আমাৰ এটাই অনুৰোধ গাঁওবাসীৰ হৈ কিনে যাতে এই কথাটো তেখেতে এই এই কথাটো তেখেতে গুৰুত্ব দিয়ে কাৰণ তেখেতক লগ ধৰা হৈছিলে তেখেতে লগ ধৰি কিনে কোৱাৰ পিছত যদি এইখিনি যদি কাম নকৰে তেতিয়াহ'লে আমি ভাবিম যে এই মামাৰ কোনো মূল্য নাই মামাই এনেই কৈ থাকে এনেই মানে নিউজৰ সন্মুখত এনেই কৈ থাকে তাত বুম দেখিলেই মামা এইবিলাক বুকিবৰ কাৰণে আৰম্ভ হয় গতিকে আমি এইখিনিয়ে অনুৰোধ জনাইছোঁ গাঁওবাসীৰ হৈ যে মামাই এইটো লেটাৰখন চাওক তেখেতক লেটাৰ দিয়া হৈছে আমাৰ লেটাৰ দিয়াৰ পিছত যদি তেখেতে যদি কাম নকৰে তেতিয়াহ'লে এই মামাই এনেই নিউজত এনে কৈ থাকিলে নহ'ব ছাব্বিছত বিধানসভা আহি আছে যদিহে আপোনালোকৰ এই অঞ্চলৰ উন্নয়ন নহয় কি ব্যৱস্থা ল'ব তো আপোনালোকৰ চেনেল জৰিয়তে আমি মানে জনাব বিচাৰিছোঁ চৰকাৰক জনাব বিচাৰিছোঁ আমি অলৰেডি আমি আমি এইটো সিদ্ধান্ত লৈ লৈছোঁ গাঁওবাসীয়ে যে এইবাৰ দুখনকৈ দুটাকৈ দুটাকৈ ইলেকশ্যন আহি আছে এটা বি টি আৰ আৰু এটা আপোনাৰ বিধানসভাৰ ইলেকশ্যন আহি আছে তো আমি এই বিধানসভাতো আমি এইবাৰ ভোট বৰ্জন কৰিম ইয়াত যেতিয়া আমাক যদি বিপদৰ সময়ত আমাক যদি চাব লগা কোনো নাথাকে কোনো মিনিষ্টাৰ এম এল এ নাই গতিকে এই ভোটৰ সময়ত আমাৰ ইয়াতে যাতে সোমাব নোৱাৰে তাৰ কাৰণে আমি সিদ্ধান্ত লৈছোঁ আমি এইবাৰ ভোট বৰ্জন কৰিম আমাৰ ইয়াতে প্ৰায় সাতশ ভোট আছে গতিকে আমি সাতশ ভোট আমি চব বৰ্জন কৰিম তো আমি এইটোকে জনাইছোঁ যাতে তেখেতসকলে যদি আগন্তুক যদি তেখেতলোকে নিৰ্বাচনত সোমাব বিচাৰে তেতিয়াহ'লে তাৰে আগত আমাৰ দলং কৰক কৰি কিনে ৰাস্তা কৰক তাৰপিছত ইয়াতে অহাৰ কাৰণে তেখেতসকলে প্লেনিং কৰক ধন্যবাদ জনাইছোঁ সেইকাৰণে কণমানি আছে কি নাম তোমাৰ নমস্কার মোৰ নাম শ্ৰী টুনুমণি পাঠক এইপিনে আহা যোৱা কৰা নাই তুমি কৰো ভয় লাগে নেকি কেতিয়াবা ভয় লাগে কি কবা ৰাজ্যৰ মুখ্যমন্ত্ৰী মামাক কি কবা দলংখন বনাই দিয়াৰ বাবে মামা আমাৰ দলংখন ভয়ংকৰে ভাল কৰি দিয়া নহলে আমাৰ হেৰি অহা যা খুব বেয়া হয় খুব সমস্যা হৈছে স্কুললৈ আহিব লাগে বা গলে সমস্যা হয় কোন স্কুলত পঢ়া তুমি চৈধলি হুজুৰি প্ৰাথমিক বিদ্যালয় ধন্যবাদ তোমাক ধন্যবাদ জানিছোঁ এগৰাকী যুৱক আছে কি ক'ব গোটেই সমস্যা হৈছে যথেষ্ট সন্মুখীন সেইখিনি আৰু আপোনাৰ কি কি ক'ম একেখিনিয়ে কথা হয় দুহেজাৰ তিনি চনৰ পৰা আজিলৈকে ধৰক কিমান হ'ল প্ৰায় বিশ বছৰ কাল হৈ গ'ল তো বিছ বছৰেদি আমি সেই বাঁহৰ দলঙেদি গতানুগতিক চলি আছোঁ আপোনাৰ দলংখন এবাৰ ভাল কৰোঁতে প্ৰায় পঞ্চাছ হাজাৰতকৈ অধিক টকা লাগে সেইখিনি টকা আমি গাঁৱৰ মানুহৰ পৰাই উঠাওঁ উঠাই পেলাই ভাল কৰোঁ আনকি আপোনাৰ সেইদিনৰ পৰা আজিলৈকে কোনো ধৰণৰ আপোনাৰ এম চি এল এৰ ফালৰ পৰা যদি চাব যাওঁ আমাৰ ইয়াতে এম চি এল এ তাৰপাছত এম এল এ মন্ত্ৰী আমাৰ এই অঞ্চলৰ পৰা বহুত হ'ল তাৰপিছত আপোনাৰ আমাৰ চক্ৰ বিষয়া উপায়ুক্ত পি ডব্লিউ ডি ডিপাৰ্টমেণ্টৰ মানুহবিলাক বহুত আহিল বহুত চালে আনকি প্ৰতি বছৰে ভীষণ বানপানীত ডুবেই গাঁওখন এইবাৰ কিবা কাৰণত ভাগ্যৰ বলত হয়তো বানপানীটো হোৱা নাই গতিকে যেতিয়াই বাৰিষা আহে গোটেই গাঁওখন জলৰ মাজত পূৰা পনবন্দী হৈ যায় ওলাবৰ কাৰণে কোনো ৰাস্তা নাথাকে আজি যিখন বাঁহৰ দলং দেখিছে আপোনালোকে ভালেই দেখিছে আচলতে আজি আমি তেইছ বছৰে কিন্তু এনেকুৱা এই বৰ্তমান এই বাৰিষাৰ সময়খিনিত এনেকুৱা দলং এখন আমাৰ হাতত নাথাকে কাৰণ কিন্তু বানপানী ভাঙি লৈ যায় তো কি হয় আমি বাঁহৰ হয়তো এডাল শাকো নহ'লে আপোনাৰ কলৰ গছৰ ভূৰত অহা যোৱা কৰি চলি থাকিলোঁ আৰু দুহেজাৰ বিছ চনত কিবাকৈ যদিও দলংখনৰ কাম আৰম্ভ হ'ল আজিলৈকে সেইখিনি দেখাই পাইছে আপোনালোকে যে কিমানখিনি হৈছে গতিকে সেয়াই ৰাজ্যখনত শুনি আছোঁ চবৰে মুখে মুখে শুনি আছোঁ উন্নতি হৈছে উন্নতি হৈছে হয় দেখিছোঁ বহুত জেগাত বহুত উন্নতি হৈছে আনকি আমাৰ ওচৰে পাজৰে মামাই বহুতখিনি কাম কৰিছে মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে কিন্তু এতিয়া আমি কামনা কৰিছোঁ যাতে সোনকালে এই কামখিনি হৈ যায় গতিকে নহ'লে ক্ৰমান্বয়ে কি হৈছে মানুহবিলাকক খোভিত হৈছে হয়তো এতিয়া আমাৰ এই অঞ্চলটোত এতিয়া আপোনাক মই কাকো আমি উচতনি দিব নালাগে প্ৰতিজন মানুহৰ মুখে মুখে এটাই কথা শুনিব যে এই বছৰ বা অহা নিৰ্বাচনৰ আগত যদি আমাৰ কাম নহয় আমাক আমি কোনেও ভোট নিদিওঁ আজি আমি তেইছ বছৰে ভোট দি কোনো ধৰণৰ কি পালোঁ আজি চাওক গাঁওখনত আপোনাৰ বহুতকেইটা পি এম আইৰ ঘৰ আহিছে কিন্তু ঘৰ বান্ধিব পৰা নাই মানুহে বান্ধিবৰ কাৰণে বস্তু আনিব ৰাস্তা নাই আপোনাৰ তাত যদি দলংখনৰ সেইপাৰে যদি বস্তু পেলাই এইপাৰে আপোনাৰ পাৰ কৰিবলৈ কেৰিং চাৰ্জতে গোটেইখিনি পইচা গুচি যাব গতিকে মানুহখিনি ঘৰ বনাব পৰা নাই পি এম আইৰ ঘৰকেইটা গতিকে চবখিনি তেনেকুৱা বেমাৰীৰ কথাটো নকৈ আপোনালোকক মোৰ কৈছে আপোনাৰ যে মানুহ তিনিজনকৈ মৃত্যুমুখত পৰিছে আপোনাৰ কাৰণ সময়ত গাড়ীখন আহি নাপায় গাড়ীখন আহিলেও গাঁওখনৰ পৰা এক কিলোমিটাৰ দূৰত ৰ'ব লাগিব তাৰপিছত পেচেণ্ট নিয়ালৈকে পেচেণ্টৰ অৱস্থা বেয়া হৈ যায় গতিকে সেইখিনি কথা আমি কামনা কৰিছোঁ আহ্বান জনাইছোঁ মাননীয় মুখ্যমন্ত্ৰীৰ লগতে বিভাগীয় কৰ্তৃপক্ষ আটাইতকৈ অলপ গুৰুত্ব দিয়ক অলপ চকু মেলি চাওক গাঁওখনৰ প্ৰতি কাৰণ জাৰতালুক বুলি ক'লে গোটেইখিনি গোটেই জান আজি আপুনি যদি আমাৰ বাগানপাৰা চক্ৰৰ বিষয়ত যায় তাতে যদি সোধে জাৰতালুকৰ অৱস্থা কেনেকুৱা উত্তৰ চুবুৰীটোৰ তাৰ তেখেতসকলক নতুনকৈ কৰাৰ কোনো প্ৰয়োজন নাই কাৰণ বানপানী ৰিলিফ দিয়াৰ পৰা এই ৰাস্তাৰ নামত আমি এপ্লিকেশ্যন দিয়াৰ পৰা তেখেতসকলৰ ওচৰত আমাৰ মুখ চিনাকি হৈ গৈছে কিন্তু তাৰ পিছতো কোনো ধৰণৰ সুফল নাপাওঁ সেইটো আচৰিত বহুতেই আচৰিত কথা গতিকে সেয়াই কামনা কৰিছোঁ আহ্বান জনাইছোঁ সকলোকে আপোনাৰ বিভাগ একদম মুখ্যমন্ত্ৰীৰ পৰা বিভাগীয় কৰ্তৃপক্ষৰ পৰা যিমানখিনিয়ে কৰিব পাৰে আটাইকে আমি হাত জোৰ কৰি প্ৰাৰ্থনা কৰিছোঁ যাতে এই কামখিনি কৰি দিয়ক গাঁওবাসীক কিবাকৈ আহিব পৰা ব্যৱস্থা কৰি দিয়ক নহ'লে হয়তো মাজুলীতো আজি ফেৰী হোৱাৰ ব্যৱস্থা আছে কিন্তু আমাৰ ইয়াত নাই নিশ্চয়ভাৱে ধন্যবাদ জনাইছোঁ আচলতে যথেষ্ট সমস্যা মই উল্লেখ কৰিম যে এই আচলতে অঞ্চলটো আচলতে প্ৰতি বছৰে পাগলা দিয়া নৈৰ বানৰ কবলত পৰে যদিও এইবুলি বৰ্তমান সময়ছোৱালৈকে এই অঞ্চলত বানৰ কবলত পৰা নাই কিন্তু বৰ্তমান যিহেতু বাৰিষা সময়ছোৱা তেওঁলোকে পুনৰ বানৰ হয়তো আশংকাও কৰিছে অন্যহাতে এই অঞ্চলটোত যি পথেই হওক বা দলঙৰ অভাৱত এতিয়া বিভিন্ন সমস্যাৰ সন্মুখীন হৈছে উল্লেখ কৰিছে যে ইয়াত আচলতে যদিও কোনোবাই ঘৰো বনাব লগা হয় তেতিয়াও সমস্যাৰ সন্মুখীন হৈছে কাৰণ তেওঁলোকৰ আহিবলৈ এটা সুষম পথ নাই আৰু যাৰ বাবে শিক্ষা দীক্ষাৰ ক্ষেত্ৰতে হওক বিভিন্ন সমস্যাৰ এতিয়া সন্মুখীন হোৱা পৰিলক্ষিত হৈছে আৰু তেওঁলোকে উল্লেখ কৰিছে যে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যেন এই অঞ্চলটোলৈ যেন সুদৃষ্টি দিয়ে আৰু এই অঞ্চলত যে উন্নতিৰ ক্ষেত্ৰত যেন তেওঁ নিজ নিশ্চিতভাৱে ব্যৱস্থা গ্ৰহণ কৰে তাক লৈ এতিয়া সকলোৱে আহ্বান জনোৱা পৰিলক্ষিত হৈছে